বন্ধুসকল, বহুদিনৰ মূৰত আজি অন্য মনস্কত পুনৰবাৰ আদৰণি জনাইছো। আজি আমি বানম জিকা, আলু আৰু মাছ কেনেকে বানাব লাগে সৎকে সেইটো আমি দেখাম। গতিকে চাই লওক এই গোটেইকেইটা জিকা আলু কি কি ল'ব লাগিব। মাছ আলু তিনিটা আৰু জিকা দুটা, তাৰে পাছত জিকাৰ আলু এই ল'ব লাগিব। এইলৈ আমি আহি আছো পুনৰবাৰ। এনেকে মাছে সানি ল'লে হ'ল, হালধি তেল দি আৰু এতিয়া যোগাৰখিনি ল'বলৈ হ'ল। এই হৈছে আমাৰ জিকা, জিকাৰ টুকুৰা হৈ এনেকে কৰিব লাগিব আমাৰ, মই যেনেকে ৰেখে দিছোঁ। তাৰপিছত পিঁয়াজ ল'লে হ'ল, জ্বালা ল'লে হ'ল, আলুবিলাকো এনেকৈ মিহি মিহিকৈ কুটি ল'লে হ'ল। তাৰে নেক্সট পাছত আমি ধুনীয়াকৈ তেলত মাছে ভাজিব লাগিব, তাৰপাছত আমি দেখি আছোঁ কেনেকৈ। গতিকে তেল তেল সেই গৰম নহওক লাগে আমি ধুনীয়াকৈ থাকিব লাগিব। ইয়াতে কিন্তু বিভিন্ন ধৰণৰ মাছ আছে, ইয়াতে ভাঙনা আছে, মিৰ্গা আছে, কমল কাঠো আছে, এনেকৈ দেখিছেনে, কমল কাঠ কবিতা আছে কটামান, মই দেখি আছোঁ, আজি শুনি আছোঁ কবিতা কটাও। গতিকে এতিয়া তেল গৰম হৈছে আৰু আমি দিব পাৰোঁ। প্ৰথমতে কমলটোকে দিওঁ, এই মিঠা ৰকম হৈছে না, মিঠা ৰকম দিব লাগিব। মিঠা ৰকম দি দি গোটা কটা দিব লাগিব, এনেহেনকৈ প্ৰথমতে পূৰা ভাজি ল'ব লাগিব মিঠা ৰকম। তাৰপিছত এতিয়াটোত মাছ আছিলে ধুই আনিলোঁ, এইটোতে আৰু মাছ থ'ম, কাৰণ কিয় বাচন বেছি লেতেৰা কৰিব নোৱাৰি, চাবোন লাগে হাতত, এইবিলাক ধুই ধুই থাকিব নোৱাৰি, মুছলি মানুহ গোটেই জানে এইটো বস্তু। গতিকে এনেকৈ এনেকৈ আজ ধুই আনি এনেকৈ ঘূৰলি হ'ল মজা চাই, এতিয়াই আমি এতিয়া ধুনীয়াকৈ মাছে কাটি ল'ম। এতিয়া কবিতাটো শুনক, কমল কাঠ মাছ মোৰ এটা আছে, সেইটো দেখিছে ডাঙৰটো। এই কমল মাছ খালে কি হয় শুনক, যদি খোৱা বাপু মাছৰ কমল, তেতিয়াহ'লে এৰিব পাৰিবা বিমল। এই কবিতাটো মনত ৰাখক। আৰু ভাঙনা মাছো আছে ইয়াতে, ভাঙনা মাছৰো সেইটো নাই, বিমল এৰিব লাগিলে আপুনি আপোনালোকে কমল মাছ খাবই লাগিব। তো এনেকৈ উল্টাই দিলে হ'ল বস্তুবিলাক, এতিয়া হৈছে আৰু বস্তুটো, এই ইচ্ছাৰকম উল্টাই দিলে হ'ল, উল্টাই এনেকৈ চবকেইটা মাছ উল্টাই দিলে হ'ল। উল্টাই দিয়াৰ পাছত অলপ টাইম ৰখিলেই হ'ল, ৰখিয়ে থাকিলেই হ'ল। তাৰপিছত ভাঙনা মাছৰো কবিতাটো মই কৈ আছোঁ অলপ পাছত। গতিকে মাজে মাজে ৰান্ধি থাকোঁতে এনেকৈ ব্ৰেড এখন, ডাঙৰ ব্ৰেড এখনত মোলোকে মগমগে খালি হ'ল, কাৰণ ৰান্ধি থাকোঁতে ভোক লাগে না, গতিকে মগমগে খালি হ'ল। তো এতিয়া আমাৰ হৈ গ'লেই, আমি কাৰবা লাগিব, কাৰবা লাগিব এনেহেনকৈ এনেহেনকৈ কাঢ়লি হ'ল চব কথা। গতিকে চাওক মই কাঢ়ি ল'লোঁ চব মাখা। এতিয়া আহিব আমাৰ ভাঙনা মাছৰ সেইটো কবিতাটো। গতিকে তাৰে আগতে আমি তো প্ৰথমতে আমি দিম জ্বালা, এই তেল গৰম হৈছে আমাৰ, দি দিলোঁ জ্বালা, জ্বালা দি দহি, তাৰপাছত দিব লাগিব আমি পিঁয়াজ, জিৰাত তেল চিটকৈ দি অলপ লাৰি দিলোঁ, জিকা কিন্তু তেওঁ দিবা আপোনাৰ, তাৰপাছত দিম আমি আলু, এনেহেনকৈ আমি আলু দিলোঁ গোটেই মাখা। ভাঙনাৰ কবিতাটো শুনক, যদি বাপু খোৱা তুমি নদীৰ মাছ ভাঙনা, তেতিয়াহ'লে এৰিব পাৰিবা খোজতিৰ বস্তু বাঙনা। গতিকে ভিডিঅ'টো চাই কেনে লাগছে আপোনালোকে পিছততো ক'বই কমেণ্ট ছেকশ্যনত, লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰবা কিন্তু নাপাৰিব। লাইক আৰু শ্বেয়াৰ তৎক্ষণাত কৰিব। এতিয়া আমি ভাজা হোৱাৰ পাছত দিম আমি এইটো জিকা, এনেহেনকৈ জিকা আহি দিলোঁ, দি এইয়ো খচা খচ লাগিলে হ'ল, এনেহেনকৈ লৈ তাতে ৰং গুড়া আৰু নিমখ দিলে হ'ল নিজৰ অনুমতে, হ'ল নিমখ আৰু সেয়েহে দিয়া হোৱাৰ পাছত এনেকৈ লাৰিলে হ'ল, পূৰা মজা আছে। লাৰি দুই মিনিটমান বা তিন মিনিটমান সময় দি সেই চিমত দি এনেকৈ তাৰপিছত ঢাকনখন দিলেই হ'ল এনেকৈ। এতিয়া গোটেই গম পাইছে এইখন আমাৰ ঢাকনখন এইবাৰ গৰম হ'ব, গৰম হওঁতে গৰমতে বানাব লাগিব মই এটা বস্তু, এনেহেনকৈ মতকে মতকে কি বানি আছোঁ বৰ্তমান কমেণ্ট ছেকশ্যনত তৎক্ষণাত ক'ব আপোনালোকে। এইটো এলা ওলা বস্তু নহয়, কিন্তু এইটো কম আমি শক্তি, বুজি পাইছেনে, শক্তি। এইটো কাগজৰে বনাব পাৰি, এইটো কাপোৰৰে বনাব পাৰি, মই কিন্তু কাগজৰে বনাওঁ, এই কাপোৰ চাপোৰ কাই বেছি থাকোঁ এইগিলাই, হয়নে। এতিয়া ঢাকনখন দাঙি অলপ মানে কেইটামান ফুটে দিয়া দিলে হ'ল, দেখিছেনে পানী উঠছি, পানী উঠছি মানে আশীৰ্বাদ হৈছে আৰু, এনেকৈ অলপমান আৰু কেইমিনিটমান ৰাখিলে হ'ল। তো এতিয়া চাওক এই বস্তুটো হৈছে আৰু মেহনতি, গতিকে জুইও বাৰে দিলে হ'ল, জুই বাৰে দি আৰু পানী দিব হ'ব, পানী কিন্তু কৈছোঁ আমি হিচাপে হিচাপে লাগিব, ৰেডি হৈ ৰাখিলেই হ'ল, ইয়াৰ পানী দিব হ'ব আৰু এতিয়া। গতিকে দেখিছেনে এই বস্তুটো আমাৰ ড্ৰাই হৈছে, ড্ৰাই হোৱাৰ লগে লগে কি দিলে হ'ল আমাৰ পানী, মিঠা ৰকম পানী দিলে হ'ল, পানী বেছি নাথাকিব অলপে দিব যিখিনি লাগে, পানী সেই দিয়াৰ পাছত উতল আহিব দিব। গতিকে উতল আহি গৈছে আমাৰ, উতল অহাৰ লগে লগে মই মাছে দি দিছোঁ, মাছে দিলে হ'ল এনেহেনকৈ দি ইয়াক আৰু দহ মিনিট সময় পূৰা থাকিব দিলে হ'ল, এইবাৰ কিন্তু ঢাকন দিব নালাগে, তাৰপাছত আমি এইটো কৰা এইটোতে আৰু বাকী ল'ম ধুনীয়াকৈ। গতিকে এটাতে বস্তু সেই কৰিব, উল্টা পাল্টাকৈ কৰিলে হ'ল, বেছি বাচন লেতেৰা কৰিব লগা নাই। গতিকে হৈ গৈছে আমাৰ আঞ্জা, এই দেখিছেনে সিজি গৈছে যে বস্তুবিলাক, গতিকে হোৱাৰ পাছত এতিয়া নুমলি হ'ল, আস্তেকৈ জুইটো নুমি দিলে হ'ল, তাৰপিছত কাঢ়ি ল'লে, তাৰপিছত এনেকৈ দুখান শক্তি দি দুবকৈ ধৰিলে হ'ল, ধৰি লৈ এনেকৈ জাপি নুমান চৰাতকৈ ঢালি দিলে হ'ল, এতিয়া এইটো খালী কৰি দিলে হ'ল, হৈ গ'ল আমাৰ আঞ্জা,
জিকাৰ আঞ্জা। গতিকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব।